আমি আপোনালোকক কবলগীয়া নহয় মই ডক্টৰ প্ৰদীপ ঠাকুৰীয়া ডাঙৰীয়াক চমু আজি আমাৰ দুৰ্ভাগ্য আমাৰ দুৰ্ভাগ্য বুলি কওঁতে বিশেষভাৱে অসমৰ দুৰ্ভাগ্য যে অসমৰ অসমীয়াক ভাল পায় অসমীয়াৰ বাবে কাম কৰা এজন বিশেষ ব্যক্তি বিশেষ মহামানৱ আমাৰ মাজত আজি নাই আৰু তেওঁৰ অনুপস্থিতিত আমি সঁচাকৈ অনুভৱ কৰিম অনুভৱ কৰিছোঁ আজি তেখেতৰ প্ৰতি সুখ আমি আগবঢ়াবৰ কাৰণে মাননীয় অটল বিহাৰী বাজপেয়ীদেৱৰ লগত একেলগে কাম কৰা একেলগে বহুত স্মৃতি থকা বিশেষ কিছু সমল ব্যক্তিক আমি আজি মাতি আনিছোঁ ভাৰতৰত্ন ভাৰতৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ পৰলোক গমনৰ পিছত অন্ত্যেষ্টিক্ৰিয়া ইতিমধ্যে সম্পন্ন হোৱাৰ পথত তাৰ পিছতে আমি আমাৰ ৰাজ্যিক নেতৃবৃন্দই সিদ্ধান্ত লোৱা মতে আজি আমি পাঁচ বজাৰ লগে লগে গোটেই অসমতে জিলা মণ্ডল বুথ পৰ্যায়ত আমি একেলগে আমি সকলোবাৰ আহ্বান জনাইছিলোঁ আৰু আজি আমি এই ৰাজ্যিক কাৰ্যালয়ত আমি ত্যাগ কৰিছোঁ